হয় তালে গীৰ্গাই অনা হৈছিলে, কিন্তু গীৰ্গাইখিনি বহুতেই মাজত এটা কিছু বেমাৰত কিছু গৰুৰ মৰিলে তাত। প্ৰথম অৱস্থাত 40জনীমান, মানে সৰু ডাঙৰ মিলি 40জনীমান গৰু মৰিছিলে। কিন্তু বিশেষভাৱে বিভাগে খুব চিকিৎসাৰ ব্যৱস্থা কৰাত বেমাৰ আজাৰৰ পৰা মুক্ত হ'ল। কিন্তু যিমান গাখীৰ আশা কৰা গৈছিল সেই পৰিমাণত গাখীৰ আমি তাৰ পৰা পোৱা নাই। তাৰ পৰা উৎপাদন হয়, কিন্তু উৎপাদন আজি গীৰ্গাই বুলিলে মানুহৰ মনত ধাৰণা আছে যে 14 লিটাৰ গাখীৰ দিব, 15 লিটাৰ গাখীৰ দিব। হয়তো আমাৰ ক্লাইমেটে চুইট নকৰিব পাৰে, তেনেবোৰ কাৰণতো এনেকুৱা হ'ব পাৰে বুলি কৈছে। বিকল্প মানে NDDBৰ লগত গোটেই কামখিনি NDDBৰ জৰিয়তে কৰা হৈছিল। গতিকে NDDBক এই কথাখিনি খুব ক্লিয়াৰলি আমি কৈছোঁ, মুখ্যমন্ত্ৰী ডাঙৰীয়াও কৈছে যে গৰুৰ কোৱালিটি বেয়া নে কি কাৰণে এইটো হৈছে, আপোনালোকে মানে এইখিনি ক্ষেত্ৰত আমাক সহায় কৰিব লাগে। গতিকে NDDBও এতিয়া সহায় কৰিছে, আমাৰ বিভাগো লাগি আছে এই ক্ষেত্ৰত। আমি ভাবোঁ যে ভৱিষ্যতে যিবিলাক প্ৰথমতে সমস্যাৰ সন্মুখীন হোৱা গৈছিল সেই সমস্যাবোৰ নিশ্চয় নাথাকিব। মইতো ক'লোৱেই 40টামান প্ৰথমতে মৰিছিলে, মোৰ তথ্যটো এতিয়া মই আপোনালোকক দিব পৰাকৈ নাই, পিছত এদিন দি দিম এই সম্পৰ্কে।